Hello friends, ভাল আপনা লোকৰ আজি মই বজাৰৰ পৰা ভুত জলকীয়া কেটামান কিনি আনিলো আৰু মই আচাৰ থম বুলি ভাবিছো আপোনালোকৰ আগত শেয়ার কৰিছো ভিডিওটো তো ব্লগখন ষ্টাৰ্ট কৰো মই ভুত জলকীয়া ধুই ললো এতিয়া অলপ ৰদত দিম শুকাব কাৰণে জলকীয়াখিনি মই দুদিন ৰদত দিলো আৰু এতিয়া আচাৰ থব কাৰণে মই হৰু হৰু কে টুকুৰা টুকুৰ কৰি কাটি লম কাটি হৈ গ'ল আৰু এতিয়া বটল এটাত তেলত দি মই ভৰাই থৈ দিম তেলখিনি ঢালি দিম তেলখিনি মই অলপ গৰম কৰি লৈছোঁ বেছি গৰমো নহয় অলপ গৰম কৰি ইয়াত ঢালি দিম এতিয়া এইখিনি মই তেলখিনি ঢালি দিছোঁ এতিয়া ইয়াতে মই তেলখিনি ঢালি দিলোঁ ঠাণ্ডাই হৈ গ'ল মোৰ তেলখিনি অলপ গৰম কৰি ঠাণ্ডা কৰি ল'লোঁ ইয়াতে তেলখিনি দি দিলোঁ আপোনালোকেও বনাবচোন আৰু মোৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে জনাব আৰু লাইক আৰু ছাবস্ক্ৰাইব এটা কৰি দিব এতিয়া বাই বাই